Duldul Assam অসমীয়া ইউটিউব চেনেললৈ স্বাগতম যদি ভাল পাই সাবস্ক্ৰাইব কৰি দিব Hello friends, Duldul Assam channel আপোনালোকক স্বাগতম আজিও এটা ইনফৰমেটিভ ভিডিও লৈ আপোনালোকৰ ওচৰত আহিছো আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পাব যদি ভাল পাই ভিডিওটো লাইক দি দিব আৰু যদি বেয়া পাই ডিসলাইক বাটনটো আছেই বন্ধুসকল আপোনালোকে যদি কিবা এটা প্ৰপাৰ্টি কিনিব খুজিছে স্পেশালি যদি মাটি কিনিব খুজিছে তেনেহলে আপোনালোকে এইটো কথা জনা দৰকাৰ যে যিকোনো মাটি কিনাৰ আগত আপোনালোকে হেইটো মাটিৰ যিটো ডিটেইলছ হেইটো আপোনালোকে চেক কৰি লব প্ৰথমত সো বন্ধুসকল ilrms মানে Integrated Land Record Management System হয় বন্ধুসকল এইটো গভৰ্ণমেণ্ট ওয়েবসাইট পৰ্টেলত আপোনালোকে অসমৰ যিকোনো ডিস্ট্ৰিক্টৰ যিকোনো গাঁৱৰ মাটিৰ যিটো জমাবন্দী অনলাইনত ডাউনলোড কৰিব পাৰিব আপোনালোকে যদি মাটি ক্ৰয় কৰিব খুজিছে সাৱধান হওক প্ৰথমতে আপোনালোকে অনলাইন যোগে চেক কৰি লব যে সেই মাটিটোৰ মেইন সত্তাধিকাৰী মানে মালিক কোন তাৰ পিছতে আপোনালোকে মাটি কিনাৰ দিশত আগবাঢ়িব আজিকালি বন্ধুসকল ডিজিটেল মাধ্যমেৰে বহুত কেইটা সুবিধা আপোনালোকে অনলাইন যোগে পায় আৰু আপোনালোকে মণ্ডল অফিচত যাব দৰকাৰ নাই অনলাইন যোগেই সেই মাটিটোৰ সকলো তথ্য আপোনালোকে জানিব পাৰিব সব বন্ধুসকল মই আপোনালোকক আজি নিজৰ মোবাইল স্ক্ৰিনত কেনেকৈ হেইটো ওয়েবসাইটত যাব পাৰি আৰু আপোনালোকৰ হেইটো মাটিৰ ডিটেইলছ মানে ল্যান্ড হোল্ডিংটো কেনেকৈ ডাউনলোড কৰিব পাৰি হেইটোকে এই ভিডিওৰ যোগেদি দেখুৱাম সো এতিয়া মোবাইল স্ক্ৰিনত গুছি যাও বুম তো বন্ধুসকল প্ৰথমতে আপোনালোকে নিজৰ গুগল ক্ৰম ব্ৰাউজাৰত যাব ইয়াতে আপোনালোকে সাৰ্চ বক্সত কি টাইপ কৰিব ilrms স্পেস দিপিনে আসাম তাৰ পিছত আপোনালোকে গো টিপি দিব গো টিপি দিয়াৰ লগে লগে আপোনালোকে এটা পেজ উলাই আহিব প্ৰথমটো যিটো অপচন আছে প্ৰথমটো যিটো পেজ আহিছে আপোনালোকৰ ilrms আসাম বুলি তাতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে ইয়াত বহুতো অপচন দেখা পাইছে যে জমাবন্দী প্ৰমাণপত্ৰ দলিল আৰু ভূ নক্সা আপোনালোকে কি কৰিব লাগিব এই প্ৰথমটো অপচন জমাবন্দীত ক্লিক কৰি দিব লাগিব ইয়াতে আপোনালোকে জমাবন্দীৰ কপি ডাউনলোড কৰিব পাৰিব ইয়াতে আপোনালোকে প্ৰথমটো অপচনে দেখা পাইছে যে ইয়াত সকলো ডিস্ট্ৰিক্টৰ ইয়াত ইনফৰমেশন আছে সো আপোনালোকে কোনটো ডিস্ট্ৰিক্টৰ হয় হেইটোত ক্লিক কৰিব মই আপোনালোকক জাস্ট এটা দেখুৱাবৰ কাৰণে ধেমাজি ক্লিক কৰি দিছো মই ধেমাজিত ক্লিক কৰাৰ পিছত আপোনালোকৰ সেকেন্ড অপচন আহিছে চক্ৰ আপোনালোকৰ সাৰ্কেল অফিস কোনটো পৰে হেইটো আপোনালোকে ক্লিক কৰি দিব মই ধেমাজিয়ে দি দিছো তাৰ পিছত আপোনালোকৰ অপচন আহিছে গাঁও ইয়াতে আপোনালোকে নিজৰ গাঁওটো সাৰ্চ কৰিব লাগিব আৰু ইয়াৰ সকলো ধেমাজি ডিস্ট্ৰিক্টত যিমান কেইটা গাঁও আছে সকলো ইয়াত সন্নিবিষ্ট হৈ আছে সো মই এনে এটা আপোনালোকক ডেমো দেখুৱাৰ কাৰণে এটা গাঁও চুজ কৰিম কুলা পথাৰ বুলি চুজ কৰি দিছো তাৰ পিছত এটা মন কৰিব লগিয়া কথা যে আপোনালোকে যোনটো মাটিৰ জমাবন্দী ইয়াত ডাউনলোড কৰিব খুজিছে হেইটো মাটিৰ ডাক নম্বৰ মনত ৰাখিব লাগিব তেতিয়াহে আপোনালোকে ডাউনলোড কৰিব পাৰিব সো বন্ধুসকল মই ইয়াত এটা ডাক নম্বৰ টাইপ কৰি দি দিও আৰু ইয়াত যিটো ক্যাপচা আছে এটো ফিল কৰিব তেতিয়াহে আপোনালোকৰ জমাবন্দীটো শো হ'ব তো এটো টাইপ কৰাৰ পিছত আপোনালোকে সাৰ্চ বক্সত টিপি দিব সাৰ্চ বক্সত টিপি দিয়াৰ লগে লগে আপোনালোকৰ ইয়াত ডাক নম্বৰ শো হৈ গৈছে সো ইয়াত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত ইয়াত গ্ৰীন সিগনেল আহি গৈছে বন্ধুসকল ইয়াত সি জমাবন্দীৰ আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ জমাবন্দীটো ইয়াত উলাই পৰিছে ইয়াত আপোনালোকে মাটিৰ অনাৰটো চাব পাৰে আৰু ইয়াত আপোনালোকে সাইট কোনটো দাগত কোনটো পট্টা নম্বৰত কোন অনাৰ হয় হেতু আপোনালোকে ইয়াত আৰামছে চাব পাৰে আৰু কিমান বিঘা মাটি আছে কিমান কালি আছে হেতু সকলো আপোনালোকে ইয়াত চাব পাৰিব আৰু কি শ্ৰেণীৰ মাটি হয় সালিতলি নে বাৰী না কি আছে হেতু সকলো ইনফৰমেশন ইয়াত আছে তো আপোনালোকে মাটি ক্ৰয় কৰাৰ আগত এইটো আপোনালোকে চাব পাৰে অনলাইন যোগে আৰু এইটো আপোনালোকে ডাউনলোড কৰিব পাৰিব তো বন্ধুসকল এইটো জমাবন্দী আপোনালোকে কেনেকৈ ডাউনলোড কৰিব লাগিব ইয়াত এনেকুৱা ডাউনলোড অপচন নাই পেজত কিন্তু আপোনালোকে এইটো অফলাইন ডাউনলোড কৰি ৰাখিব পাৰে আপোনালোকৰ ৰেফাৰেন্সৰ কাৰণে সো আপোনালোকে কি কৰিব লাগিব ইয়াত 3 ডটছত ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে ওপৰত আপোনালোকে 1 2 3 3 নম্বৰ অপচন আছে ষ্টাৰৰ পিছত যিটো ডাউনলোডৰ অপচন আছে ইয়াত ডাউনলোড কৰি থব আৰু হেইটো ইনফৰমেশন লৈ পিনে আপোনালোকে যিকোনো মাটি ক্ৰয় কৰাত আগবাঢ়িব পাৰিব সো বন্ধুসকল এতিয়া আমি যাও নিজৰ ফেস কেমলৈ সব বন্ধুসকল আপোনালোকে আজিৰ ভিডিওটো চাই কেনে পালে নিশ্চয় কমেন্ট বক্সত শেয়াৰ কৰি জনাব আৰু যদি কোনোবা নতুনকে মোৰ চেনেলত আহিছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু নটিফিকেশনৰ যিটো বেল আইকন হেইটো টিপি দিব এতিয়ালৈ আহু বন্ধুসকল জয় আই অসম